বাৰীতে বগৰী পকী সৰি যাব, আমাৰে মই নাই বুটলি খাব। আ হ'ব হ'ব মা গোসাঁই মানুহ, নাহিবি ৰাতি তোৰে কাণে কাটি লগামে বাতি, শিয়ালি নাহিবি ৰাতি। কি হৈছে? তই কিন্তু ধুনীয়া নিচুকনিৰ গীত গাবা জানা দেই। মাক হলে পাৰিবই লাগিব, মোৰতো টোপনি আহি গৈছিল। আচ্ছা তোৰ কান্ধত যে মই টোপনি মাৰি দিলো, তই বেয়া পাইছিল নেকি? নাই পোৱা। জানো মই বেয়া নাপাই বুলি, থেংক ইউ দেই। থেংক ইউ দাদাকো কিয় দিলে? ইফালে আছো, ইফালে আহ। কি আনা? আমি লৈ লৈছোঁ আৰু খুব ধুনীয়াকৈ প্ৰত্যেকটো ভিডিঅ'ত হয়তো আপোনালোকে দেখিয়ে আছে, আৰু চাহৰ জুতি ল'বলৈ আহিব পাৰে গণেশগুৰি বিকেটাৰৰ তলত ৰাজু ড্ৰেছেছ, আৰু তাৰ ওচৰতেই আছে টি বাৰ। আৰু এইটো অসমত প্ৰথমবাৰৰ বাবে কোনোবা এজন অসমীয়াই আগবাঢ়িছে এনেকৈ, আপোনালোকে আহক টেষ্ট কৰিব পাৰে, বিভিন্ন দেশৰ চাহো ইয়াত পাব। সি খুলিছে নতুনকৈ মঞ্জিতে আৰু খুব ধুনীয়া প্ৰচেষ্টা তাৰ, সেই প্ৰচেষ্টাক মই স্বাগতম জনাইছোঁ, শলাগ লৈছোঁ। আৰু আমি এবাৰ সেনেকৈ মাটিৰ বাচনত আমি খাবলৈ, ইমান ধুনীয়া লাগিছে চাওকচোন দেখি, আৰু চাহটো নিশ্চয় ভাল হ'ব, টেষ্ট কৰোঁ। তাকে আজি মানে ইয়াত চাহ খাম বুলি আহিছোঁ আমি ন? আমি গ্ৰীণ টি খালোঁ, আমি প্ৰথম আপোনালোকে দেখিলে বেম্বুৰ কাঠ খাইছোঁ, আৰু এইবাৰ মাটি কাটি ধুনীয়া। কলিকতাত মই খাইছিলোঁ এবাৰ নাটক কৰিবলৈ যাওঁতে, এনেকৈ কলিকতাত আৰু মাটিৰ কাপবিলাকতে দিয়ে নহয়, তাত আৰু থাকে দেই পাঁচটকীয়া মাটিৰ কাপটো ইমান অকণমান থাকে, দহটকীয়াটো অকণমান ডাঙৰ থাকে, এইটো অলপ তাতকৈ ডাঙৰ, কিন্তু লাহে লাহে উপলব্ধ হ'ব, 10 টকাৰ পৰা চাহ পাব লাষ্ট 500। আজি মঞ্জিত মোৰ লগত নাই, পৰৱৰ্তী পৰ্যায়ত সময়ত মই মঞ্জিতক লগত বহুৱাই লৈ গোটেইখিনি কৰাৰ চেষ্টা কৰিম। আমি এতিয়া কথা পাতোঁ, সীমা বৰুৱা মোৰ লগত উপস্থিত আছে, দৰামাই বেহৰবাৰীৰ। আমি কথা পাতোঁ, এইবাৰ আমি কথা পাতিম যে এই যে নাটকীয় জাৰ্ণিটো, নাটকৰ যি জাৰ্ণি, সংগ্ৰাম, তাৰ মাজত আজি বেহৰবাৰী আউটপোষ্টত ইমান ধুনীয়া এটা চৰিত্ৰ কৰি আছে, এইটো এদিনৰ ফল নহয়, কিন্তু এইটো ষ্টাৰ্টিঙৰ পৰা যদি আমি যাওঁ যথেষ্ট কষ্ট আছে। ইয়াত আৰম্ভণি কেতিয়া ক'ৰ পৰা হৈছিল? আৰম্ভণি মই নগাঁৱতে পুৰণি গুদামতে কৰিছোঁ, পুৰণি মোৰ অলপ দেৰি মানে এই জগতখনলৈ অহাৰ। যেতিয়া মেট্ৰিক পাছ কৰিছোঁ, মেট্ৰিক পাছ কৰি উঠি মই মিউজিকত এডমিশ্যন লৈছিলোঁ, গান শিকিছোঁ, তাৰপিছত প্ৰথমতে গানেই গাইছোঁ আৰু, তাৰপিছত ডিগ্ৰী যেতিয়া পঢ়ি আছোঁ, ডিগ্ৰী ছেকেণ্ড ইয়েৰ মানে 2005 মানতহে মই নৱজ্যোতি বৰা, আমাৰ গুৰু নৱজ্যোতি বৰাৰ গ্ৰুপত, আমি তেতিয়া সুন্দৰম নাট্যগোষ্ঠী বুলি উৰিয়াগাঁৱত এটা আছিল, নাট্যগোষ্ঠী আছিলে আমাৰ, তাৰ তেওঁলোকৰ আণ্ডাৰত আমি নাটক কৰোঁ, তাতে তালৈ আহিছিলোঁ। মোৰ বান্ধৱী এগৰাকী, মোৰ প্ৰিয় বান্ধৱী বৰ্ষা, বৰ্ষাৰ দাদা এজনে মানে মোক লৈ আহিছিলে নৱদাৰ গ্ৰুপলৈ, তাতে গান গোৱা ছোৱালী এজনী লাগে তেনেকৈ। প্ৰথমতে এবছৰ দুবছৰমান গানেই গালোঁ, তাৰপিছত লাহে লাহে গানৰ পৰা ষ্টাৰ্ট, প্ৰথমতে মিউজিকতে জড়িত আৰু, মানে নাটক ষ্টেজলৈ মঞ্চত অভিনয়টো কৰিবলৈ যাবলৈ অকণমান সংকোচ, নৱদাই ক'লে আহ কৰ, কৰিবলৈ মানে হাতখন দাঙিবলৈও লাজ লাগে প্ৰথমতে, ধৰা কেনেকৈ কৰিম কি কৰিম, তাৰপিছত লাহে লাহে যেতিয়া তেনেকৈ 2005, 2006, 2007 তেনেকৈ গ'ল, তাৰপিছত
তেওঁলোকৰ লগত কৰি থাকোঁতে যেনিবা আমাৰ নগাঁৱৰ আৰু বহুত ভাল ভাল নাট্যকৰ্মী আছে, আমাৰ গুৰু, তেওঁলোকো মোৰ গুৰু বুলিয়ে কৈছোঁ, দীপক বৰা, তাৰপিছত শ্ৰদ্ধাৰ দীপক বৰা, মৃণাল কুমাৰ বৰা। নগাঁওখনটো ভঁৰাল আৰু নগাঁৱত পুৰণি গুদাম বুলি ক'লে মানে পুৰণি গুদাম মানে এটা একদম পিতাৰা বুলি যে কয়, একদম মানে কি ক'ম আৰু, ইমান বেছি ভৰ্তি হৈ আছে। আৰু এতিয়া আমি আগৰটো আগৰ পৰাটো আগৰে, এতিয়া নতুন প্ৰজন্মখিনিও ইমান প্ৰত্যেক ঘৰতে পুৰণি গুদামত কোনোবা নহয় কোনোবা মানে সাংস্কৃতিক জগতখনৰ লগত জড়িত হয়েই। তাৰ লগতে মই ক'ব লাগিব যে ৰাজেশ ভূঞা ছাৰ আৰু মনজিৎ দাক বহুত বহুত ধন্যবাদ যে যথেষ্ট শিল্পী নগাঁৱৰ পৰা গুৱাহাটীলৈ লৈ আহিছে, সেইটো কিন্তু ক'ব লাগিব। আৰু সেই বস্তুটো কি হ'ল, আমি যেতিয়া নাটক এতিয়া আৰম্ভণি তেনেকৈ কৰিছিলে, তাৰপিছতে নৱদা আহিলে গুৱাহাটীত চেনেলত জইন কৰিবলৈ, তাৰপিছত আমাৰে ভাগ্য ভাল, আমি নাটক কৰি থকাৰ সময়তে ৰঙৰ যে ৰং জীৱনৰ ছিৰিজ যেতিয়া আৰম্ভণি হৈছিলে, ৰং জীৱনৰ, তাৰপিছত FIR, সেয়া মানে প্ৰথম প্ৰথম শ্বিডিউল হৈছিলে নগাঁৱত। নগাঁৱৰ আমাৰ মানে আমাৰ গাঁৱৰ আশে পাশে আৰু ওচৰতে, মই যোৱা মনত আছে। মানে মেঘৰঞ্জনী, মানে মই 2011 গুৱাহাটী আহিছোঁ, মেঘৰঞ্জনী জইন কৰিছোঁ, মেঘৰঞ্জনী 2010ৰ লাষ্টত আমি একেলগে কৰিছোঁ 2010তে নগাঁৱত। তেতিয়া আমি নতুন আৰু মানে মানে নাটকতহে কৰিছোঁ, চিৰিয়েল কৰা নাছিলোঁ, কিন্তু তেনেকৈ ৰঙৰ কাম সেই তেতিয়া নগাঁৱতে কৰিছিলোঁ। মই ৰং জীৱনৰ তেতিয়া নগাঁৱতে তিনিটা ষ্টৰী কৰিছোঁ। তাৰপিছত প্ৰথম সেই মৈত্ৰী গোস্বামীৰ লগত, মৈত্ৰী বাৰ লগত কৰিছোঁ, মলয়দাৰে কাম দেই গোটেইকেইটা, হেৰি ধুৰা সাপ কৰিছোঁ, তাৰপিছত মঞ্জিতদাৰ FIR ষ্টৰী কৰিছোঁ, তাত এটা কৰিছোঁ, আকৌ গুৱাহাটীলৈ আহি এটা কৰিছোঁ। তাৰপিছত গুৱাহাটীত যেতিয়া আহিছোঁ 2011 আহিছোঁ, মেঘৰঞ্জনী মঞ্জিতদায়ে মেগা এখন আৰম্ভ কৰিছিলে, মেঘৰঞ্জনী বুলি চিৰিয়েল, আইমিবাই কৰিছিলে, আইমিবা নয়ন নিৰ্বান্দা আছিলে, খুব ধুনীয়া হৈছিলে, খুব ধুনীয়া হৈছিলে। মোৰ তাতে সৰু চৰিত্ৰ এটা কৰিছিলোঁ, অলপ দীঘলীয়াকৈ কৰিছিলোঁ। তেতিয়া গুৱাহাটীৰ পৰা কেইদিনমান আহি শ্বুটিং কৰিছোঁ, তাৰপিছত মঞ্জিতদায়ে ক'লে অকণমান দীঘলীয়াকৈ হ'ব, আমাৰ সত্যৰঞ্জন শৰ্মা এছিষ্ট আছিলে, তেওঁলোকে ক'লে পাৰা যদি গুৱাহাটীলৈকে আহি পেলাই থাকিবা, তেতিয়া মই ইউনিভাৰ্চিটিটো জইন কৰিছোঁ। তেনেকৈ আহি পেলাই সেই প্ৰথম, কিন্তু মই এটা কামৰ অজুহাত এটা লাগে যে আচলতে মেঘৰঞ্জনীখনৰ অজুহাতটো লৈয়ে মই গুৱাহাটীলৈ আহিছিলোঁ 2011 চনত। এতিয়া আহি মেঘৰঞ্জনী তেনেকৈ ইয়াত 2-3 মাহমান কৰিলোঁ, তাৰপিছত লাহে লাহে নাটকৰ লগত, ইয়াত যিহেতু নাটক গুৱাহাটীত বহুত, নগাঁৱত কৰি থাকোঁতেই গুৱাহাটীত মানুহবিলাক অলপ চিনিয়ে পাওঁ, প্ৰায় আমাৰ বছৰত 2-3খন গুৱাহাটীতে শ্ব' থাকে, তেনেকৈ তেনেকৈ নাটকৰ মানুহখিনিও চিনি পাওঁ, আহি পেলাই ইয়াত আছোঁ যেতিয়া মানুহখিনিয়ে মাতেই কৰিবলৈ। নাটকৰ লগত জড়িত হ'লোঁ আহি, সেনেকৈ আৰু মই ফেব্ৰুৱাৰীৰ 21 তাৰিখৰ পৰা কৰিছোঁ। মোৰ ফেব্ৰুৱাৰী 24 তাৰিখে শিৱৰাত্ৰি আছিলে, সেইদিনাখনৰ পৰা মোৰ টেলিকাষ্ট হৈছে। তাৰপিছতে তাৰ আগৰ বছৰ 2016ত অভিনয়ত মই, আমি 2013-14 চনৰ পৰা অভিনয়ৰ লগত জড়িত, জুবিন দাৰ অভিনয় বুলি এটা ইনষ্টিটিউট আছে, অভিনয়ৰ লগত জড়িত। সেই অভিনয়ত আমি ৰাজেশ দাৰ পৰিচালনাত কাৰেঙৰ লিগিৰি কৰিছিলোঁ, কাৰেঙৰ লিগিৰি, তেতিয়া আমাৰ সিদ্ধাৰ্থ দা, কেকেদায়ো কৰিছিলে, তাৰপিছতে আমাৰ বেহৰবাৰীৰ ডাইৰেক্টৰ মনোজ দা, মনোজ শইকীয়া, তেওঁ অভিনয় কৰিছিলে। ৰাজেশ দাক তেতিয়া লগ পালোঁ ভালকৈ, সেই তেনেকৈ লগ পাওঁতে পিছত একেলগে অভিনয় কৰিছোঁ, তেওঁৰ আণ্ডাৰত অভিনয় কৰিছোঁ, তেওঁ গমো পাইছে চাগে লাহেকৈ, আৰু মোক সুধিলে দীঘলীয়াকৈ কৰিব পাৰ যদি আহ এনেকৈ ক'লে। মই বোলো বেহৰবাৰী কৰিবলৈ সময় নাথাকিলেও উলিয়াম, মই বেলেগ ক'ৰবাত যদি জয় কৰিও আছোঁ তাৰ পৰা সময় উলিয়াম মই বেহৰবাৰী কৰিবলৈ, এইটো কোনো কথাই নাই আৰু। বেহৰবাৰী আৰু মানে কি ক'ম আৰু, ক'বলৈ একোৱেই নাই, ইমান বেছি মৰম কৰে মানুহে। তাৰপিছত মনোজ দাই মোক মাতিছে, আহাচোন বুলি কৈছে, তেতিয়া তুমিকেই কৰা, আহাচোন, মোক ফাৰ্ষ্ট সুধিছে তোমাৰ দুদিনত ইউনিফৰ্ম চিলাই হ'বনে, সুধিছে দুদিনত হ'বনে, মই বোলো হোৱাব লাগিব, মই তেনেকৈ কৈছোঁ হোৱাব লাগিব, বহি পেলাই চিলাম লাগে, একদম মানে দৰ্জী তাত একদম সন্মুখত বহাই চিলাম আৰু এনেকৈ কৈছোঁ।
তাৰপিছতে কৈছে অঁ ঠিক আছে আৰু ইউনিফৰ্মটো চিলাই লোৱা। তাৰপিছতে নামটো নামাকৰণ কি নামটো কি হ'ব এনেকৈ, আৰু মই মানে গৈ পেলাই নাম যেতিয়া নেম প্লেট বনাবলৈ হয় তেতিয়া মানে মই ফোন কৰিছোঁ নামটো কি দিম, তেতিয়া তেওঁলোকে মানে কেইবাটাও নাম হেৰি কৰিছে। তাৰপিছত মনোজ দায়ে মই ভালকৈ নাজানো তৰামাইটো কোনে দিছে, তৰামাই বুলি কৈছে, তৰামাই নগৈয়ানী, নগৈয়ানী তৰামাইটো লিখিবলৈ দিলে। তেনেকৈ তেনেকৈ বেহৰবাৰীলৈ আহিলোঁ। আৰু চাহ খাই খাই আমি কথা পাতি আছোঁ, আমি ফাইলৰ কথাটোৱে আহোঁ, আমি যদি চাওঁ বাকীকেইটা চৰিত্ৰৰ লগত যিমান কাজিয়া কিন্তু ফাইলৰ লগত বেছি কাজিয়া কিহৰ কাৰণে ইমান? মানে কথাটো হ'ল মই বিবাহিত পৰ স্ত্ৰী, মোৰ মানুহজন বি এছ এফ, এতিয়া মানে তৰামাইৰ কথাহে কৈছোঁ দেই, মা বৰুৱাৰ কথা কোৱা নাই। তৰামায়ে মানে কোনো কাৰণতে পৰপুৰুষলৈ নাচায়, পৰপুৰুষৰ গাত স্পৰ্শ নকৰে, পৰপুৰুষৰ লগত কোনো কথাই না, মানে অফিচিয়েল কথাটো বেলেগ আৰু এনেই আৰু। অফিচৰ মুঠতে তৰামায়ে কথা হ'ল কাম কৰিবলৈ আহিছ কাম কৰ, পৰস্ত্ৰীৰ লগত কোনো লিংলাং নাই, লিংলাং নাই। ফাইলৰ কথাটো হ'ল তেওঁ মানে অকণমান কথা কওঁতে হেৰি আৰু লাগি লাগি ধৰে যে আচলতে তেওঁ সম্প্ৰদায়টো অকণমান বেলেগ কাৰণে কথাটো অকণমান ফ্লুৱেঞ্চিটো কম অসমীয়া কথাটো বুজাওঁতে, তেওঁ আকৌ কি হয় আমাৰ নৰ্মেলিও তেওঁ কিন্তু তেনেকুৱাই মানে তেনেকৈয়ে কথা কয়, আমাৰ লগত যেতিয়া অন অফ স্ক্ৰীণত অফ কেমেৰা যেতিয়া কথা পাতে তেনেকুৱাই। আৰু সেইধৰণে আমাৰ বেহৰবাৰীত মানে কি আমাৰ আমি যেনেকুৱা মানে নিজৰ ব্যক্তিগত জীৱনত সেই মানুহজনৰ চৰিত্ৰটোকে আমাৰ বেহৰবাৰী উপস্থাপন কৰে একদম মানে অঁ হয় হয় সেইকাৰণে। তাৰপিছতে সেই বস্তুটো সেইবিলাক বস্তু আমি এনে বসুধাৰ কথা আমি মানে এনেও নুবুজোঁ কিনো কৈছে মানে ভালকৈ বুজাই কওক না এনেকৈ, সেই বস্তুটোকে মানে আমাৰ ৰাইটাৰে তেনেকৈ লিখে বুজি নাপায়। সেই বস্তুটো সেই বুজি নোপোৱা কথাটো তৰামাইৰ লগত কৰিবলৈ ভাল। আৰু বুঢ়াটোৱে মানে বুঢ়া বুলিয়ে কৈছোঁ আৰু আজিকালি বুঢ়া বুলি কওঁ, বুঢ়াই মানে মোৰ লগত বেছি লাগি থাকে নহয়, আচলতে প্ৰথমতে বিবাহিত তেওঁ বিয়া পতা নাই, বিবাহ বিয়াৰ এক্সপিৰিয়েঞ্চৰ কথাৰ পৰাই আহি আজিৰ মানে কাজিয়াখন আৰু সুধিবলৈ যাওঁতে কথাটো ক'বলৈ বেলেগ যায়, মিনিংটো ওলাই বেলেগ, তেনেকৈ তেনেকৈ কাজিয়াখন আৰম্ভ হয়। আৰু সেইটো খুব ভাল লাগে কিন্তু। আৰু বৰ্তমান বেহৰবাৰী স্ক্ৰিপ্ট পল্লৱ পৱন বৰা, মই চেষ্টা কৰিম পল্লৱদাৰ লগত কথা হৈ আছে, পল্লৱদা আহিব আৰু কেইদিনমান পিছত মোৰ ইউটিউব চেনেলত চাব পাৰিব দুখন নাটক, এবাৰ হেৰি সুদৰ্শন থিয়েটাৰত বিষ্ণু যজ্ঞ আৰু ভাগ্যদেৱীত বৃন্দাবনত বৰষুণ, খুব ধুনীয়া স্ক্ৰিপ্ট আমি শুনিছোঁ। আৰু যোৱাবাৰ যিসকলে চাইছে সেইটো গমেই পাইছে, আৰু এইবছৰো খুব ধুনীয়াকৈ দেখিছে, নতুন নতুন লিখক আমাৰ মাজত আহিছে, তেওঁলোকক শুভেচ্ছা জনাইছোঁ, লগতে আৰু আগবাঢ়ি যাওক সেইটোও কৈছোঁ, আৰু যিমান পাৰি আমি সহায় সহযোগ আগবঢ়াম বুলি কথাও দিছোঁ। আমি কথা পাতিম আৰু কথা আছে, গতিকে এইটো ভিডিঅ'ত নহয় বেলেগ এটা ভিডিঅ'ত, এইটো ভিডিঅ'ৰ পৰা বিদায় লওঁ, ধন্যবাদ।